আৰু ইয়াত মই দুইটা পজিশ্যনৰ বিষয়ে কথা পাতিম এটা জনে ৰিভাইজ কৰিব আৰু এটা জনে তোমালোকৰ জাষ্ট একোৱে পঢ়া নাই আৰু সায়েন্সটো এটা পঢ়িবহে আৰু জনে একো পঢ়া নাই জাষ্ট এটা আৰম্ভ কৰিম বুলি ভাবিছে সিহঁতৰ কাৰণে এটা প্লেন লৈ আহিছো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি তোমালোকে ক্লাছ 11 যদি সায়েন্স নো বিচাৰিছা বা কিবা হেল্প লাগিব প্লেনটো ধুনীয়াকৈ দিলো এইটো জাষ্ট ৰাফ প্লেন ঠিক আছে তোমালোকে এইটো প্লেন ভালকৈ চাই তোমালোকে নিজে এটা নিজে প্লেনিংটো বনোৱা Hey guys, পুনৰবাৰ তোমালোকক ওয়েলকাম জনাইছো আমাৰ প্লেটফৰ্ম এডুকেট এছাম তো ক্লাছ 10 কেনেকৈ হৈছে তোমালোকৰ মেথছ এক্সামটো জনাবাচোন কমেন্টত আশা কৰিছো সবৰে ভাল হ'ল বা কিছুমানৰ বেয়াও যায় বাট একো না যাৰ বেয়া গৈছে বেয়া গ'ল তাৰ এটা ভাবি থাকিলেও লাভ নাই এটা আমাৰ নেক্সট এক্সাম আছে সায়েন্স আমি তাক ভাল কৰিব পাৰিম ঠিক আছে আৰু ইয়াত মই দুইটা পজিশ্যনৰ বিষয়ে কথা পাতিম এটা জনে ৰিভাইজ কৰিব আৰু এটা জনে তোমালোকৰ জাষ্ট একোৱে পঢ়া নাই আৰু সায়েন্সটো এটা পঢ়িবহে আৰু উপায় নাই আৰু হেতু কি কৰিবা তোমালোকে কৰিবা কি চোৱা সবতকৈ প্ৰথম জুনে জুনে ৰিভাইজ কৰিম বুলি ভাবিছা ঠিক আছে জুনে জুনে ৰিভাইজ কৰিম বুলি ভাবিছা তোমালোকে আজি আহিলা নহয় এক্সামটো দি আহিলা আৰামছে 1 ঘণ্টা ৰেষ্ট কৰা 2 ঘণ্টা ৰেষ্ট কৰা ঠিক আছে তাৰ পাছত তোমালোকে আজি দিনটো মই লিখি লৈছো মই চেপ্টাৰ নম্বৰ কৈছো তোমাৰ চেপ্টাৰ নম্বৰ এইবোৰ ৰিভাইজ কৰিবা আজি তোমালোকে চেপ্টাৰ নম্বৰ 14 চেপ্টাৰ নম্বৰ 15 চেপ্টাৰ নম্বৰ 16 চেপ্টাৰ নম্বৰ 2 আৰু চেপ্টাৰ নম্বৰ 3 ৰিভাইজ কৰিবা আজি 20 তাৰিখে তাৰ পাছত 21 তাৰিখে তোমালোকে কি ৰিভাইজ কৰিবা মানে কাইলৈ তোমালোকে ৰিভাইজ কৰিবা চেপ্টাৰ নম্বৰ 1 চেপ্টাৰ নম্বৰ 5 চেপ্টাৰ নম্বৰ 6 চেপ্টাৰ নম্বৰ 7 চেপ্টাৰ নম্বৰ 8 আৰু চেপ্টাৰ নম্বৰ 11 তাৰ পাছত চেপ্টাৰ মানে চেপ্টাৰ কলো তাৰ পাছত তোমালোকে নেক্সট দিন মানে 22 তাৰিখে তোমালোকে চেপ্টাৰ নম্বৰ 4 চেপ্টাৰ নম্বৰ 9 চেপ্টাৰ নম্বৰ 10 চেপ্টাৰ নম্বৰ 12 আৰু চেপ্টাৰ নম্বৰ 13 মই আৰু এবাৰ ৰিপিট কৰি দিছো আজি 14 15 16 2 আৰু 3 তোমালোকে লিখি লবা কাইলৈ 21 তাৰিখে 1 5 6 7 8 11 আৰু পৰহিলৈ 22 তাৰিখে 4 9 10 12 13 যদি তোমালোকে ৰিভাইজ কৰিম বুলি ভাবিছা তোমালোকে এনেকৈ ৰিভাইজ কৰা চেপ্টাৰটো মানে সবকৈ প্ৰথম বহুত ইজি থৈছো আজি কাৰণ তোমালোকে এক্সাম দি আহিছা কাইলৈ অলপ মডাৰেট টাইপৰ চেপ্টাৰ থৈছো আৰু প্লাস এটা দুটা অলপ মানে ব্ৰেইনটো মানে অলপ লাহে লাহে স্লো হৈ যাব হেবিলে পঢ়োতে কাৰণ তোমালোকে ৰিভাইজ কৰিবা আৰু ৰিভাইজ যদি কৰিছা আৰামছে কৰিব পাৰা ঠিক আছে তাৰপিছত লাষ্টৰ দিনা অলপ টাফ চেপ্টাৰ মানে অলপ টাফ চেপ্টাৰ থৈছো নহলে তোমালোকৰ ওপৰত যি মানে টাফ লাগে না তোমালোক যি টাফ লাগে তোমালোকে কাইলৈ আৰু পৰহি তেনেকা টাফ ইজি তেনেকা কৰি পিনি মানে পঢ়িব পাৰা ঠিক আছে আৰু পঢ়া পাছত কিন্তু তোমালোকে এনসিআৰটিটো ধুনীয়াকৈ পঢ়িবা এনসিআৰটি ওপৰৰ পৰা বহুত কোৱেশ্চন আহে এনসিআৰটি ধুনীয়াকৈ পঢ়িলা তাৰপিছত তোমালোকে এমসিকিউ প্ৰেক্টিছটো ক'ৰ পৰা কৰিবা জানা যোৱা বছৰ পেপাৰ আছে তাৰ আগৰ বছৰ পেপাৰ আছে তাৰপিছত তোমালোকে এবাৰ ডিস্ট্ৰিক্টৰ কিছুমান পেপাৰ উঠাই ল'বা এমসিকিউ প্ৰেক্টিছ তাৰ পৰা কৰিলা তাৰপিছত তোমালোকে থিওৰি কোৱেশ্চন কাৰণে ক'ৰ পৰা পঢ়িবা যদি তোমালোকে এনসিআৰটি অলৰেডি পঢ়িছা ফটাফট সেইবোৰ ৰিভাইজ কৰি পিনি তোমালোকে এইবাৰ আহা প্ৰি টেষ্টৰ পেপাৰ নহলে বেছি নহয় কম্পিউটাৰ পেপাৰ বোলে একদম 5-6টা নহয় যিকোনো 3টা ডিস্ট্ৰিক্টৰ লৈ ল'বা তাৰপিছত তোমালোকে পঢ়ি ল'বা ঠিক আছে নহলে তোমালোকে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন যোনটো আমাৰ আগৰ অসমৰ আহিছে নহয় থিওৰি কোৱেশ্চন কাৰণে সেইবোৰ ৰিপিট হ'ব পাৰে তো তোমালোকে যিকোনো লাষ্ট 5 ইয়াৰ্ছৰ বা 6 ইয়াৰৰ পেপাৰখিনি এবাৰ চাবা আৰু কোনটো টপিকৰ পৰা কোৱেশ্চন কেনেকৈ আছে সেইবোৰ কৰিবা ঠিক আছে আৰু এতিয়া ইয়াৰ পাছত যোনে একো পঢ়া নাই জাষ্ট এটা আৰম্ভ কৰিম বুলি ভাবিছে হেঁতৰ কাৰণে এটা প্লেন লৈ আহিছো ধুনীয়াকৈ যদি ভালকৈ পঢ়া তোমালোকে কিমান 69 মাৰ্কছৰ ইয়াত মই প্লেন দিছো মুঠতে তোমালোকে 62 পাব পাৰা বা বুজিলো 55 টো পাব পাৰা ইয়াৰ বাহিৰে একো নাই তোমালোকে যদি পাছ হ'ব বিচাৰিছা দেন এইটো ভিডিঅ' চোৱা লাষ্টলৈকে এতিয়া তোমাক প্লেনটো মই দেখাই আছো দুজো চেপ্টাৰ লৈ আহিছো তোমালোকৰ কাৰণে মই লিখি দিছো এমসিকিউ কেইটা আহিব ডেসক্ৰিপচন কোৱেশ্চন কেনেকৈ আহিব তাৰ টোটেল মাৰ্কছ কিমান ঠিক আছে আৰু এইকেইটা তোমাক গোটেই ৱেবছাইটৰ পৰা উঠাইছো মই মানে মডেল টাইপৰ কিবা এটা দিছিলে এছেকে তাৰ পৰা উঠাইছো ঠিক আছে তো সবতকৈ প্ৰথম আজি তোমালোকে কি কৰিবা আজি যোনে একোৱে পঢ়া নাই সোৰ্স অফ এনাৰ্জি পঢ়িবা আৱাৰ এনভাইৰনমেন্ট পঢ়িবা মেনেজমেন্ট নেচাৰেল ৰিসোৰ্স আৰু কেমিকেল ৰিয়েকচন ইকুৱেশ্যন ইমানটো পঢ়ি থৈ দিয়া আজি ঠিক আছে ইয়াতে তোমালোকে কিমান পাবা 6 মাৰ্ক 4 মাৰ্ক 5 মাৰ্ক 6 মাৰ্ক ঠিক আছে তাৰপিছত আকৌ ইফালে এসিড বেছ এণ্ড সল্ট কাইলৈ 21 এইটো তোমাৰ 20 ঠিক আছে মানে আজি 21 তোমালোকে কি কৰিবা এসিড বেছ এণ্ড সল্ট মেটালছ এণ্ড নন মেটালছ লাইফ প্ৰচেছ আৰু কন্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন তোমালোকে এই চাৰিটা পঢ়িবা কাইলৈ তো পৰহি দিনা তোমালোকে পঢ়িবা এই চাৰিটা লাইট হিউমেনাই ইলেক্ট্ৰিচিটি আৰু পিৰিয়ডিক ক্লাছিফিকেশ্যন যদি তোমালোকে ইমানটো কৰা এমসিকিউ তোমালোকৰ 32 কোৱেশ্চন ইয়াৰ পৰা অহা চান্স আছে মানিলো 32 নাহে 25 টো কৰিব পাৰিবা তাৰপিছত ইয়াত তোমাৰ 37 টা থিওৰি কোৱেশ্চন তোমালোকে 37 নোৱাৰিলা 32 কৰিব পাৰিবা হয় না ভালকে পঢ়িবা কিন্তু এইকেইটা ঠিক আছে একদম ভালকে পঢ়িবা কিন্তু আমি এতিয়া 100% যদি সিলেবাস কমপ্লিট কৰিব যাওঁ এইটো অসম্ভৱ কথা যদি তোমালোকে একোৱে পঢ়া না দেন আমি এই 70% বা 60% সিলেবাস কমপ্লিট কৰি এটা ভাল এটা মানে পাস হ'ব পাৰো আৰু ভালকে মানে তাৰপিছত তোমাৰ টোটেল 69 মাৰ্কছ আছে যদি মই ইয়াত ধৰো তোমালোকে 55 প্লাস ধৰিছো ঠিক আছে যদি ইমানটো মাৰ্কছ আনিব পাৰা আৰু যদি তোমালোকে 100ৰ ভিতৰত যদি মানে 90 ভিতৰত যদি 55 প্লাস আনা আৰু তাৰপিছত তোমাৰ 10 মাৰ্কছ যদি ইন্টাৰনেল দিয়ে তো 55 প্লাস 10 কিমান 60 এটা ফাৰ্স্ট ডিভিজন এটা আনিবতো পাৰিবা এইটো সাবজেক্টত কাৰণ বহুতে সায়েন্স এক্সামটো মানে জানো কিয় টান পায় আই ডোন্ট নো বহুতে ম্যাথছ পাৰে বাট সায়েন্স নোৱাৰে বাট সায়েন্স ইজ ইজিয়াৰ দেন ম্যাথছ মই ভাবো কিন্তু বহুত কিছু নাভাবে সেইকাৰণে তোমালোকে এইটো মতে কৰিব পাৰা ঠিক আছে নহলে তোমালোকৰ যদি কেমিষ্ট্ৰি ষ্ট্ৰং আছে তোমালোকে কেমিষ্ট্ৰি কিছুমান ভালকৈ পঢ়ি ল'ব পাৰা ঠিক আছে তেনেকৈ কৰি তোমালোকে পঢ়িলে হ'ল এণ্ড ইয়াত মই যিবোৰ চেপ্টাৰ্ছবোৰ ক'লো গোটেইসোপা চেপ্টাৰ্ছ যদি তোমালোকে এতিয়ালৈকে পঢ়া নাই এইবোৰ চেপ্টাৰ্ছৰ লিংক মানে ভিডিঅ'ছবোৰ মানে যদি তোমালোকে বুজিব বিচাৰিছা আৰু যদি তোমালোকে অলৰেডি বুজিছা কেছ নাই বা যদি তোমালোকে এতিয়ালৈকে পঢ়িব আৰম্ভ কৰা তোমালোকে ভিডিঅ' চাবই লাগিব তো সেইকেইটা ভিডিঅ'ছৰ গোটেইসোপা লিংক তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা ঠিক আছে য'ৰ পৰা তুমি ভালকৈ নিজৰ কনচেপ্টটো ক্লিয়াৰ কৰি ল'ব পাৰিবা মই প্লেনটো ধুনীয়াকৈ দিলোঁ এইটো জাষ্ট এটা ৰাফ প্লেন হয় ঠিক আছে তোমালোকে এইটো প্লেন ভালকৈ চাই মেলি তোমালোকে নিজে প্লেনিংটো বনোৱা তাৰপিছত ভালকৈ পঢ়া আৰু তোমালোকে এই মেথছ এক্সামটো যদি বেয়া গৈছে আৰু বাকী ইংলিছ এক্সামত ইমান যদি এভাৰেজ গৈছে একো নাই দিয়া হ'ব যি হ'ল তাৰ বিষয়ে ভাবি লাভ নাই আৰু বেছি দুটামান এক্সাম আছে তো সেইকেইটা কৰা তাৰপিছত ইউ আৰ ফ্ৰী
ফ্ৰী আৰু এক ডেৰ মাহ টেনশ্যন নাই আৰু ঠিক আছে তো সিমানে আমি সামৰিছোঁ কিন্তু তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা যদি তোমালোকে ক্লাছ 11-12 যদি ছায়েন্স ষ্ট্ৰীম ল'ব বিচাৰিছা বা কিবা হেল্প লাগিব বিকজ দিছ ইজ দ্য ওৱান অফ দ্য কি ক'ম আৰু বেষ্ট চেনেল ফৰ গাইডেন্স তোমালোকক একদম ৰিয়েলিটি গাইডেন্স দিয়া হয় এইটো চেনেলত ঠিক আছে তো ইমানে কৈ পিনি সামৰিছোঁ থেংক ইউ নমস্কাৰ